হেল্ল' ৰিৱান গুড মৰ্ণিং কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে আৰু এয়া ৰাতিপুৱা গৰম পানী গিলাচ লৈ বহিছোঁ জীয়ানো উঠিলে ৰাতিপুৱা নহয় অকণমান সময় হ'ল বাৰু হাই কৈ দিয়া তোনো এয়া খাবা নে তুমি গম খাবা হাই কৈ দিয়া হাই গুড মৰ্ণিং কৈ দিয়া কৈ দিয়া আকৌ ন ন কেলে নজি আকৌ এটা ধুনীয়া ৰেচিপি ভিডিঅ' লৈ আহিছোঁ মানে সৰু ল'ৰা ছোৱালীখিনিৰ কাৰণে প্ৰটিন পাউদাৰ এটা লৈ আহিছোঁ যিটো মানে ধৰক প্ৰটিনটো আপোনালোকে মাৰ্কেটতো পাব ৰ'বা ই তাৰ লগত থাকিলে কথা পাতিবলৈ নিদিব মই সেইকাৰণে পাকঘৰলৈকে যাওঁ হেৰি অঁ কি কৈছিলোঁ অঁ খুব ধুনীয়া ৰেচিপি এটা মানে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ আচলতে কি হয় এইখিনি সময়টো একদম গ্ৰ'থৰ সময় নহয় জানো সাত মাহ আঠ মাহৰ পৰা একেবাৰে আৰম্ভ কৰি ল'ৰা ছোৱালী গ্ৰ'থৰ সময় হয় আৰু ছমাহৰ পিছতে আমি যিটো খাবলৈ তাহাঁতক দিওঁ গতিকে অকণমান অকণমান মানে প্ৰতিটো বস্তুৱে আমি আচলতে তাহাঁতক খুৱাবলৈ চেষ্টা কৰিব লাগে যাতে তাহাঁতি সকলোখিনি নিউট্ৰিশ্যন পায় লগতে মানে হেল্ডি এটা গ্ৰ'থ হয় আৰু বেছি কথা পাতি নাথাকোঁ বাৰু তো মই আপোনালোকক ৰেচিপিটো মাজলৈ লৈ যাম তাৰ আগতে মানে দুটামান কথা কৈ লৈছোঁ যে যিহেতু গ্ৰ'থৰ সময়খিনিত তাহাঁতক আমি ভাল খাদ্য এটা দিয়াটো আমাৰ দায়িত্ব নহয় জানো খুব প্ৰয়োজনীয় তাহাঁতৰ কাৰণে গতিকে মই জীয়ানক যিখিনি বস্তু খুৱাইছোঁ এতিয়াতো জীয়ানৰ দুবছৰ পাৰ হৈ গ'ল কিন্তু সেই যিখিনি বস্তু খুৱাইছিলোঁ সেই সাত মাহ আঠ মাহৰ পৰা সেইখিনিৰ লগতে মিলাই মিলাই পেলাই মই আপোনালোকৰ ৰেচিপিখিনি মই শ্বেয়াৰ কৰিছোঁ এতিয়ালৈকে যিমানখিনি কৰিছোঁ আৰু আজিও এই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই ৰেচিপিটো আপোনালোকে সাত মাহ আঠ মাহৰ পৰা খুৱাব পাৰিব ইচ্ছা কৰিলে খালি আপোনালোকে সপ্তাহত তিনিবাৰ খুৱাব প্ৰটিন পাউদাৰটো যিটো মই প্ৰটিন পাউদাৰ এতিয়া ঘৰত বনাম আৰু সেইটো কেনেকৈ খুৱাব লাগে সেইখিনিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম তেনে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এইফালে প্ৰটিন পাউদাৰটো বনাবৰ কাৰণে মই এই বস্তুখিনি একেলগে উলিয়াই লৈছোঁ এইফালে এলমণ্ড লৈছোঁ অ'টছ আছে মাখানা আৰু লগতে কাজু আছে আজিকালি যিহেতু মানুহ সকলোৱে হেল্থ কনচিয়াছ হয় গতিকে সকলোৰে ঘৰত এইখিনি বস্তুটো পোৱাই যায় আৰু বিশেষকৈ যাৰ ঘৰত ল'ৰা ছোৱালী থাকে তেওঁলোকৰ ঘৰত এইখিনি পোৱাই যায় আচলতে গতিকে এয়া আপোনালোকে অলপ পৰিমাণ অনুসৰি আন্দাজত লৈ ল'ব লৈ লোৱাৰ পিছতে এইখিনি ভালদৰে অলপমান ড্ৰাই ৰ'ষ্ট কৰিব লাগিব গোটেই ইনগ্ৰেডিয়েণ্টছখিনি আৰু এতিয়া মই ইয়াতে কওঁ যে এইখিনিৰ পৰা মানে আপোনালোকৰ ল'ৰা ছোৱালীখিনিয়ে কি পাব যিহেতু ড্ৰাই ফ্ৰুটছত প্ৰচুৰ পৰিমাণে কেলচিয়াম প্ৰটিন হেল্থ মানে হেল্ডি ফেটছ এইখিনি পোৱা যায় যাৰ বাবে আপোনাৰ বাচ্ছাটো ল'ৰা বা ছোৱালীকেইজনীৰ খুব ধুনীয়া এটা হেল্ডি গ্ৰ'থ হ'ব লগতে ওজন বাঢ়িব আৰু যিহেতু এইখিনি আমি পানীত বইল কৰি গাখীৰ দি পেলাই আমি খুৱাম গতিকে ইয়াত এণ্টি অক্সিডেণ্ট আৰু কেলচিয়ামৰ পৰিমাণটোও থাকিব যিটোৱে যিটোৱে মানে ল'ৰা ছোৱালীৰ যিটো ইমিউনিটি ছিষ্টেম সেইটো মানে ভাল হোৱাত বা ভা ইমিউনিটি বাঢ় বঢ়াত সহায় কৰিব গতিকে আপোনালোকে এই পাউদাৰটো বনাই ধুনীয়াকৈ ষ্ট'ৰ কৰি পেলাই ৰাখিব পাৰিব আৰু মই ল'ৰালৰিকেই দেখুৱাই দিছোঁ যিহেতু বেছি লেট হৈ থাকিলে আপোনালোকে আমনিও পাব পাৰে গতিকে সেয়া প্ৰথমতে পানীত ভালদৰে সিজাই লৈ পেলাই অলপ ডাঠ হওঁতেই মই এইখিনি নমাই ল'লোঁ আৰু ইয়াতে আপোনালোকে সাত মাহৰ পৰা যদি খুৱায় যিসকল মানে বাচ্ছাক খুৱায় সেয়া তেওঁলোকক আপোনালোকে ফৰ্মুলা মিল্ক দিব আৰু মই এইফালে গৰু গাখীৰ দিছোঁ যিহেতু জীয়ানৰ দুবছৰ হৈ গ'ল আৰু তাৰ লগতে ইয়াতে মই দিম অকণমান গুড় যাতে টেষ্টটো অকণমান ধুনীয়া হয় কাৰণ সৰু ল'ৰা ছোৱালীবিলাকে টেষ্ট ভাল পালেহে আচলতে খাবলৈ মন কৰে আৰু সাত মাহৰ পিছত দিয়াসকলক আপোনালোকে কল দিব পাৰে মিঠা আলু এটা পিটিকি দিব পাৰে অলপমান গাজৰ বইল কৰি কৰি ইয়াত দি দিব পাৰে নহ'লে বিটৰুট দিব পাৰে সেনেকৈ কৰি পেলাই আপুনি দিব পাৰে আৰু জীয়ানৰ আচলতে খুব মানে মানে ফেভৰেট ফুড বুলিয়ে ক'ব পাৰি এইটো মই প্ৰায়ে তাক খুৱাওঁ আৰু সি খায়ো ভাল পায় আৰু এতিয়া সি খাই আছে খাই লোৱাৰ পিছতে এয়া দেখিছেনে শেষ হ'ল আৰু সি এতিয়া তাৰ নিজৰ মুখেৰে ক'ব জলপানটো কেনেকুৱা আছিলে খায় Tasty! আৰু এতিয়া আহিছোঁ দুই নম্বৰ ৰেচিপিটোলৈ দুই নম্বৰ ৰেচিপিটোত মই এয়া দিছোঁ এটা কণী পেন কেক বনাইছোঁ মানে ভেজিটেবল পেন কেক হয় আপোনালোকে মিঠা যদি বনায় ইয়াতে কল কণী আৰু এই পাউডাৰটো মিক্স কৰি পেলাই ধুনীয়াকৈ এটা পেষ্ট বনাই পেলাই পেন কেক যেনেকৈ নৰ্মেলি বনাই তেনেকৈ বনাব পাৰে মই অকণমান নিমখীয়াকৈ বনাইছোঁ আজি যিহেতু যোৱাকালি ৰেচিপিটো মই আপোনালোকক মিঠাত বনাই দেখাইছিলোঁ গতিকে এইটো অকণ নিমখীয়াত বনাইছোঁ ইয়াতে মই কণীটো দিয়াৰ পিছতে দিছোঁ গাজৰ অকণমান বিটৰুট আৰু অকণমান এয়া সোৱাদ অনুসৰি নিমখ দিছোঁ এইখিনি দি ভালদৰে মিক্স কৰি লৈছোঁ আৰু ইয়াতে অকণমান নৰেগেনো দি দিছোঁ যদি আপোনালোকৰ নাই আপোনালোকে অকণমান ধনিয়াপাত দি দিব পাৰে আৰু সেইখিনি দিয়াৰ পিছতে ভালদৰে মিক্স কৰি ল'লোঁ মিক্স কৰি পেলাই এতিয়া এইখিনি অকণমান সময় থৈ দিম থৈ দিয়াৰ পিছতে মই এইখিনি বনাই ল'ম আৰু তাৰপিছতে এচামুচ ঘি দি লৈছোঁ পেন এখনত আৰু ভালদৰে বহলাই দিছোঁ তেলখিনি যাতে পেন কেককেইটা লাগি নধৰক আৰু ইয়াৰ পিছতে বেটাৰখিনি মই অকণ অকণকৈ বহলাই দিম যেনেকৈ পেন কেক বনায় আৰু তেনেদৰে এনেকৈ দি দিছোঁ আৰু বহলাই দিছোঁ এটা কাৰণে যে পাতল হ'লে আচলতে চাৰিওফালৰ পৰা খুব ধুনীয়াকৈ সিজি পৰিব আৰু তেতিয়া খাবলৈ দিবলৈও ভাল হ'ব তিনি চাৰিটা যেতিয়া হয় আৰু তেনেকৈ কৰি দি ভালদৰে ঊলট পালটকৈ সিজাই ল'ম আৰু এইখিনিতে মই একদম ইম্পৰ্টেণ্ট কথা এটা আপোনালোকক কওঁ পেৰেণ্টছখিনিক বিশেষকৈ যিহেতু আমি শিশু এটাৰ হেল্ডি গ্ৰ'থটোত খুব চিন্তা কৰোঁ মাকসকলে বা দেউতাকসকলে সকলোৱে চিন্তা কৰোঁ নহয়নে কিন্তু লগতে আমি তেহাঁতৰ মেণ্টেল হেল্থ গ্ৰ'থটোৰ কথা আচলতে আমি চিন্তা কৰিব লাগে এটা শিশুৰ মেণ্টেল হেল্থটো খুব বেছি ধুনীয়াকৈ গ্ৰ'থ তেতিয়া হয় যেতিয়া পেৰেণ্টছখিনি পেৰেণ্টছৰ যি মানে ৰিলেশ্যনশ্বিপ সেই বস্তু ৰিলেশ্যনশ্বিপটো ভাল থাকে আৰু সেই ৰিলেশ্যনশ্বিপটো কেতিয়া ভাল থাকিব যেতিয়া পেৰেণ্টছে ইজনে সিজনৰ কেয়াৰ লয় ইজনে সিজনৰ কথাবোৰ বুজি পায় ইজনে সিজনক বহুত বেছি ধুনীয়াকৈ ধৰক মৰম চেনেহৰ মাজত যিটো সম্পৰ্ক হয় মানে সেইটো কৈছোঁ যিহেতু ল'ৰা ছোৱালীবিলাকে এটা কনফিডেণ্টলি ডাঙৰ হৈ নিজৰ লাইফত মানে গ্ৰ'থ কৰিবৰ বাবে পেৰেণ্টছৰ একচুৱেলি ৰিলেশ্যনশ্বিপটো খুব বেছি ধুনীয়া হ'ব লাগে আৰু আমি কেতিয়াও তাহাঁতৰ আগত দুখ কৰি বা চিন্তা কৰি চিন্তা ভাৱনা কৰি মানে সেনেকৈ কৰি পেলাই আচলতে আমাক নিজকে প্ৰেজেণ্ট কৰিব নালাগে কিয়নো তাহাঁতৰ সেই বস্তুখিনিয়ে তাহাঁতৰ মেণ্টেল হেল্থটোত বহুত বেছি এফেক্ট কৰে আৰু যেতিয়া তাহাঁতি অকল ধৰক শাৰীৰিকভাৱেতো তাহাঁতৰ গ্ৰ'থ হ'লে নহ'ব তাহাঁতৰ মানসিক গ্ৰ'থটো আমি চাব লাগিব নহয় জানো আৰু পেৰেণ্টছৰ ৰিলেশ্যনশ্বিপটো যেতিয়া বহুত বেছি ভাল হয় তেতিয়া এটা বাচ্ছাৰ মেণ্টেল হেল্থটো বহুত বেছি ভাল হৈ পৰে কিয়নো তেহেঁতি আপোনালোকৰ লগত খুব বেছি নিজকে কনফিডেন্স ছেফ আৰু নিজকে বহুত ষ্ট্ৰং ফিল কৰে সেইখিনিৰ লগত গতিকে সেই বস্তুখিনিয়ে তাহাঁতক ফিউচাৰটোত আগবাঢ়ি যোৱাত বহুত বেছি সহায় কৰে আৰু যিহেতু দুই তিনি বছৰৰ পৰা ল'ৰা ছোৱালীয়ে সেই বস্তুখিনি বুজি পোৱা হয় গতিকে আপোনালোকে যিমান পাৰে পেৰেণ্টছৰ কথাখিনি কৈছোঁ আপোনালোকে ইজনৰ সিজনৰ বহুত কেয়াৰ ল'ব খুব ধুনীয়াকৈ নিজৰ লাইফটো তাহাঁতৰ লগত আগবঢ়াই নিব ঠিক আছে তেতিয়াহ'লে আজি ভিডিঅ'টো কেনেকুৱা পালে চাই জনাবলৈ নাপাহৰিব আজিলৈ আহিছো বাই বাই